So, hi everyone, সকলোকে পুনৰ এবাৰ মই শিক্ষা আসাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিবলৈ গৈ আছোঁ ক্লাছ 12ৰ ইংৰাজী বিষয়ৰ প্ৰথমটো চেপ্টাৰ দ্য লাষ্ট লেছন। গতিকে আহা সময় নষ্ট নকৰি আমি ডাইৰেক্ট ভিডিঅ'টো আৰম্ভ কৰোঁ। দ্য লাষ্ট লেছন বা মোৰ শেষ পাঠ, আৰু ইয়াত আমি কাৰ কথা পঢ়িম? এজন সৰু ছাত্ৰৰ কথা যি এটা যুদ্ধগ্ৰস্ত অঞ্চলত বাস কৰে। লাষ্ট লেছন। আৰু ইয়াৰ অথৰ কোন বা ইয়াৰ লেখক কোন? তেওঁ হৈছে আলফঞ্জো ডডেট। তাৰ নামটো মনত ৰাখিবা, আলফঞ্জো ডডেট। আৰু লাষ্ট লেছনটো কিহৰ ওপৰত ভিত্তি কৰি বনোৱা হৈছে? ফ্ৰেন্কো প্ৰুছিয়ান ৱাৰ, অৰ্থাৎ ফ্ৰান্স আৰু প্ৰুছিয়াৰ সৈন্য সেনাৰ যুদ্ধৰ সময়ৰ এটা কাহিনী, যি 1870ৰ পৰা 1871 অৰ্থাৎ 2 বছৰ ধৰি চলিছিল। আৰু ইয়াত কি হৈছিল? ফ্ৰান্সে প্ৰুছিয়াক যুদ্ধত হৰুৱাইছিল আৰু প্ৰুছিয়াৰ কিছু অংশ দখল কৰিছিল। আৰু প্ৰুছিয়া হৈছে বৰ্তমানৰ জাৰ্মানী, পোলেণ্ড আৰু অষ্ট্ৰিয়াৰ কিছুমান জেগাৰ অংশ। আৰু এই ষ্টৰীত আমি কাৰ কথা পঢ়িম? ফ্ৰান্স ডিষ্ট্ৰিক্টৰ আলছেক আৰু লৰেন নামৰ টুকুৰা জেগাৰ নাম। ফ্ৰান্সৰ ডিষ্ট্ৰিক্ট আছিল ফ্ৰান্সৰ এলজেক এণ্ড লৰেইন। গতিকে আহা পলম নকৰি আমি ডাইৰেক্ট মেইন কথাখিনিলৈ যাওঁ। ইয়াত আমি কাৰ কথা পঢ়িম? আমি ইয়াত পঢ়িম ফ্ৰেন্স নামৰ এজন সৰু ল'ৰাৰ কথা, আৰু কাহিনীটো আমি ফ্ৰেন্সৰ চকুৰে পঢ়িম। অৰ্থাৎ ফ্ৰেন্সেনো কি দেখিছে, তেওঁৰ অভিব্যক্তি কেনেকুৱা, তেওঁ কেনেকুৱা ফিলিং লৈছে, আমি সেই কথাবোৰ ফ্ৰান্সৰ দৃষ্টিৰেহে পঢ়িম, আমি নিজৰ দৃষ্টিৰে নপঢ়োঁ। I started for school very late that morning and was in great dread of a scolding. কৈছে যে মই সেইদিনা স্কুললৈ বহুত দেৰিকৈ বুলি ওলাইছিলোঁ আৰু মই বহুত ভয় খাই আছিলোঁ। ড্ৰেড মানে ভয় খোৱা, আৰু কিহৰ ভয় খাইছিল? তেওঁ গালি খাব। Especially because Mr. Hamel had said that he would question us on participles. আৰু কিয় ভয় খাইছিল? কিয়নো মিষ্টাৰ হেমেলে তেওঁলোকক পাৰ্টিচিপলছৰ কথা সোধা আছিল। পাৰ্টিচিপলছ মানে হৈছে বিশেষ ক্ৰিয়া বিশেষণ, অৰ্থাৎ গ্ৰামাৰৰ কিছুমান ভাগ। আৰু মিষ্টাৰ হেমেলটো কোন আছিল? মিষ্টাৰ হেমেল আছিল ফ্ৰেন্সৰ টিচাৰ, ক্লাছ টিচাৰ, অৰ্থাৎ স্কুলৰ টিচাৰ। And I did not know the first word about them. আৰু ফ্ৰেন্সে কৈছে যে মই তাৰ কিন্তু এটা শব্দও নাজানো, অৰ্থাৎ ফ্ৰান্সে পাৰ্টিচিপলছৰ এটা কথাও বুজি নাপায়। For a moment I thought of running away and spending the day out of doors. আৰু কৈছে যে এটা মুহূৰ্তৰ বাবে মই স্কুলৰ পৰা পলাই গৈ গোটেই দিনটো বাহিৰত কটোৱাৰ কথা ভাবিছিলোঁ। It was so warm, so bright. ফ্ৰান্সে কৈছে যে সেই দিনটো বৰ উমাল আছিল আৰু বহুত ফৰকাল আছিল। The birds were chirping at the edge of the woods. কৈছে যে চৰাইবোৰে কি কৰিছিল? গছৰ ডালত বহি চিৰবিৰাই আছিল। গছৰ ডালত বহি চৰাইবোৰে চিৰপিং মানে চিৰবিৰাই থকা, অৰ্থাৎ শব্দ কৰি থকা। And in the open field back of the sawmill the Prussian soldiers were drilling. আৰু কৈছে যে কাঠৰ মিলটো পিছফালে থকা খালী মুকলি জেগাখনত কি কৰিছিল? প্ৰুছিয়ান সৈন্যসকলে ড্ৰিলিং কৰি আছে, অৰ্থাৎ তেওঁলোকে সৈন্যৰ কুচকাৱাজ কৰি আছে। ড্ৰিলিং কৰা মানে কুচকাৱাজ কৰা। It was all much more tempting than the rule of participles. আৰু কৈছে যে এইবোৰ কিন্তু গ্ৰামাৰৰ ৰুল বা পাৰ্টিচিপলছৰ ৰুলতকৈ বা নিয়মতকৈ কিন্তু বেছি লোভনীয় আছিল, অৰ্থাৎ এইবোৰ চাইহে বেছি ভাল লাগিলহেঁতেন। But I had the strength to resist and hurried off to school. কিন্তু ফ্ৰেন্সে কৈছে যে মোৰ তাত শক্তি আছিল যে মই এইবোৰক ৰুধিব পাৰোঁ, অৰ্থাৎ মই এনেকুৱা ধৰণৰ ইচ্ছাবোৰক দমাই পেলাই মই স্কুললৈ যাব পাৰোঁ, আৰু মই স্কুললৈ বুলি লৰালৰিকৈ গৈছিলোঁ। When I passed the town hall, there was a crowd in front of the bulletin board. কৈছে যে যেতিয়া মই পৌৰসভাৰ গৃহটো বা নগৰ সভাৰ গৃহটো পাৰ হৈছিলোঁ, তেতিয়া কি হৈছিল? বুলেটিন বৰ্ডখনৰ ওচৰত কি হৈছিল? ক্ৰাউড জমা হৈছিল। ক্ৰাউড মানে মানুহৰ ভিৰ এটা জমা হৈ আছিল। For the last 2 years all our bad news had come from there. তো বহুত ইম্পৰ্টেণ্ট কথা, কিমান কৈছে? ফ্ৰম দ্য লাষ্ট 2 years, তাৰ লাষ্ট 2 বছৰ ধৰি তেওঁলোকৰ বাবে যিমানখিনি বেয়া খবৰ আহিছে এই বুলেটিন বৰ্ডখনৰ পৰাই আহিছে। দ্য লষ্ট বেটেলছ, দ্য ড্ৰাফট, দ্য অৰ্ডাৰ্ছ অফ দি কমাণ্ডিং অফিচাৰ। কৈছে যে আমি যুদ্ধ হৰাৰ কথা, দ্য ড্ৰাফটৰ কথা, বা আমাৰ কমাণ্ডিং অফিচাৰজনে কি কি অৰ্ডাৰ দিছে, সকলো আমি এই বুলেটিন বৰ্ডখনৰ পৰাই গম পাই আছিলোঁ। And I thought to myself without stopping what can be the matter now. কৈছে যে আৰু মই সেইখিনি নৰখাকেই ভাবিবলৈ লৈছিলোঁ যে এতিয়ানো কি হ'ল, আকৌ এতিয়ানো কি কথা আহি পৰিল। Then as I hurried by as fast as I could go, the blacksmith watcher who was there with his apprentice reading the bulletin called after me. কৈছে যে তেতিয়া মই কথাটো ভাবি ভাবি জোৰে জোৰে গৈ আছিলোঁ, তেতিয়া ব্লেকস্মিথ অৰ্থাৎ কমাৰ, ব্লেকস্মিথ মানে কমাৰ, এই কমাৰজনে মোক
যাৰ নাম আছিল ৱাট ছাৰ। আৰু তেওঁক কি আছিল, তেওঁ বুলেটিন বৰ্ডখনৰ ওচৰত ৰৈ পেলাই তেওঁ বুলেটিনত কিনো নটিচ আহিছিল তেওঁ সেইখন পঢ়ি আছিল। আৰু তেওঁ মোক দেখি ক'লে, ড'ন্ট গ' ছ' ফাষ্ট বয়, যে ইমান সোনকালে যাবৰ প্ৰয়োজন নাই ল'ৰাটো, ইউ উইল গেট টু ইয়ৰ স্কুল ইন প্লেণ্টি অফ টাইম। তুমি যথেষ্ট টাইম এৰি তুমি স্কুল পাবগৈ, তোমাৰ লৰালৰি কৰিবৰ তোমাৰ প্ৰয়োজন নাই। I thought he was making fun of me and reached Mr. Hammel's little garden all out of breath. কৈছে যে মই ভাবিছিলোঁ যে তেওঁ কিজানি মোক ঠাট্টাহে কৰিছিল, তেওঁ কিজানি মোক হাঁহিছিলে, সেইবাবে মই লৰালৰিকে জোৰে জোৰে গৈ মিষ্টাৰ হেমেলৰ সৰু ফুলনি বাগিচাখন একে উশাহতে গৈ পালেগৈ, অৰ্থাৎ তেওঁ বহুত লৰালৰিকে স্কুল পালেগৈ। Usually when school began there was a great bustle. কৈছে যে যেতিয়া কিন্তু সাধাৰণতে স্কুল খোল খায় তেতিয়া কিন্তু বহুত হুলস্থুল হৈ থাকে, বাছল মানে হুলস্থুল, which could be heard out in the street। আৰু কৈছে যে সাধাৰণতে এইবোৰ কিন্তু ৰাস্তাৰলৈকে শুনা যায়। The opening and closing of desks, যে বেঞ্চৰ অগা পিছা কৰা বা ঠেলা ঠেঁচা কৰা, lessons repeated in unison, অৰ্থাৎ যিবোৰ পাঠ শিক্ষকে পঢ়ালে সেইবোৰ চবে একে উচ্চাৰণ একে এসোহাতে আওৰোৱা, very loud with our hands over our ears to understand better। আৰু এনেকুৱা পৰিস্থিতি হৈ যায় যে আমি আমাৰ কাণৰ ওপৰত হাত দি পেলাই কথা শুনিবলগীয়া অৱস্থা হয়, with our hands over our ears to understand better। And the teacher's great ruler rapping on the table। আৰু শিক্ষকৰ এচাৰিৰ টেবুলৰ ওপৰত পৰা কোব, এই সকলোবোৰ কিন্তু অতি হুলস্থুলীয়া পৰিৱেশ, আৰু এইবোৰ ক'লৈকে শুনা যায়, এইবোৰ ৰাস্তাৰ পৰ্যন্ত কিন্তু শুনা যায়। But now it was all so still। কিন্তু এতিয়া এইবোৰ সকলো নিস্তব্ধ হৈ আছিল। I had counted on the commotion to get to my desk without being seen। আৰু মই ভাবিছিলোঁ যে মই কেনেকৈনো মনে মনে গৈ কোনেও নেদেখাগৈ মই মোৰ টেবুলত বহিমগৈ। But of course that day everything had to be as quiet as Sunday morning। কিন্তু কি হৈছিল, সেই গোটেই দিনটো কিন্তু দেওবাৰৰ নিচিনা নিস্তব্ধ হৈ পৰিছিল। অৰ্থাৎ দেওবাৰ যেনেকৈ শান্তশিষ্ট স্কুল নাথাকিলে কেনেকুৱা হৈ থাকিব, ঠাণ্ডা হৈ থাকিব নাথাকে, ঠিক সেইদৰে কিন্তু সেই দিনটো কিন্তু কি হৈ আছিল, একদম দেওবাৰ তাৰ নিচিনাকৈ একদম নিস্তব্ধ হৈ আছিল। Through the window I saw my classmates already in their places। আৰু মই খিৰিকীয়েদি কি দেখিলোঁ যে মোৰ লগৰ ল'ৰা ছোৱালীখিনি ইতিমধ্যে নিজৰ নিজৰ জেগাত বহি আছে। And Mr. Hamel walking up and down with his terrible iron ruler under his arm। আৰু মিষ্টাৰ হেমেলে কি কৰি আছিল, খোজকাঢ়ি আছিল, আৰু কেনেকৈ খোজকাঢ়ি আছিল, তেওঁ সেই দীঘল লোহাৰ এচাৰিডাল ক'ত লৈ আছিল, তেওঁ কাষলতিৰ তলত ভৰাই লৈ পেলাই। I had to open the door and go in before everybody। আৰু লেখকে কৈছে যে মই দুৱাৰখন খুলি সকলোৰে আগেদিয়ে যাবলগীয়া হ'ল। You can imagine how I blushed and how frightened I was। লেখকে আমাক কৈছে তোমালোকে যে অনুমান কৰিব পাৰিবাই যে মই কিমান ভয় খাই আছিলোঁ আৰু মই কিমান লাজ পাইছিলোঁ। You can imagine how I blushed and how frightened I was। তোমালোকক হয়তো পৰীক্ষাত সুধিব পাৰে যে সেইদিনাখনৰ দিনটোনো কেনেকৈ ইমান পৃথক আছিল। তেতিয়া তোমালোকে লিখিব লাগিব যে অন্যান্য দিনত স্কুলত সকলোৱে একেলগে চিঞৰি চিঞৰি পঢ়ে, শিক্ষকৰ এচাৰিৰ মাৰ টেবুলত পৰে, আৰু এনেকুৱা অৱস্থা হয় যে আমি সকলোৱে কাণেৰে নুশুনা অৱস্থা হৈ যায়, আমি কাণৰ ওপৰত হাত দি শুনিব লাগে, বেঞ্চবোৰ খোলা নমা হৈ থাকে, চিঞৰ বাখৰ লাগি থাকে, কিন্তু সেইদিনা এইবোৰ একো শুনিবলৈ পোৱা যোৱা নাছিলে। নেক্সট আহিলোঁ, বাট নথিং হেপেণ্ড, মিষ্টাৰ হেমেল চ মি এণ্ড ছেইড ভেৰি কাইণ্ডলি। কিন্তু একোৱেই তেনেকুৱা ঘটনা নহ'ল যে তেওঁ মোক খং কৰিলে বা কিবা কৰিলে। মিষ্টাৰ হেমেলে মোক দেখিলে আৰু অতি নম্ৰভাৱে ক'লে, গ' টু ইয়ৰ প্লেচ কুইকলি লিটল ফ্ৰান্স, যে তোমাৰ জেগালৈ যোৱা সৰু ফ্ৰান্স, উই ৱেৰ বিগিনিং উইদাউট ইউ, আমি তুমি নোহোৱাকৈয়ে আৰম্ভ কৰিবলৈ লৈছিলোঁ। I jumped over the bench and sat down at my desk। কৈছে যে মই মোৰ বেঞ্চখন পাৰ হৈ তাতে জঁপিয়াই পৰি বহিলোঁ। Not till then when I had got a little over my feet। কৈছে যে বেছি সময় হোৱা নাছিল যে মই মোৰ ভয়টো আঁতৰাই পেলাইছিলোঁহে, তেতিয়া কিন্তু কি হ'ল, মই দেখিলোঁ যে এইটো চা মন কৰিবলগীয়া কথা, when I had got a little over my feet, যেতিয়া মই মোৰ ভয়টোক হাম কটাইছিলোঁহে। Did I see that our teacher had on his beautiful green coat। মই দেখিলোঁ যে আমাৰ শিক্ষকজনে তেওঁৰ ধুনীয়া সেউজীয়া কোটটো পিন্ধি আহিছে। এতিয়া তোমালোকক পৰীক্ষাত সেই শিক্ষকজনৰ বেশভূষাৰ কেনেকুৱা তেওঁ বেশভূষা কৰি আহিছিল তেওঁলোকক সেইটো সুধিব পাৰে। হিজ বিউটিফুল গ্ৰীণ কোট, হিজ ফ্ৰিল চাৰ্ট, তেওঁ পতি লগোৱা কামিজটো অৰ্থাৎ চোলাটো, এণ্ড দ্য লিটল ব্লেক, তেওঁ সৰু ক'লা মুগা, আমি নেক্সট পেজলৈ গৈছোঁ, কেপ, তেওঁ সৰু ক'লা মুগা টুপিটো, অল এম্ব্ৰইডাৰী, তেওঁ সকলো এম্ব্ৰইডাৰী কৰি থোৱা আছিল, ডেট হি নেভাৰ ৱৰ এক্সেপ্ট অন ইনস্পেকশ্যন এণ্ড প্ৰাইজ ডেজ। আৰু কি হৈছিল, তেওঁ এই বিশেষ বেশভূষাটো কেতিয়া পিন্ধিছিল, যেতিয়া স্কুললৈ কোনোবা স্কুল পৰিদৰ্শন কৰিবলৈ কোনোবা ওপৰৰ মানুহ আহিছিল,
যেনেকৈ আমাৰ আহে আগতে স্কুল পৰিদৰ্শন কৰিবলৈ ওপৰৰ কোনোবা পৰিদৰ্শক আহে, যদি তেনেকুৱা কোনোবা মানুহ আহে বা প্ৰাইজ দিয়ে হয়, ইনস্পেকশ্যন এণ্ড প্ৰাইজ দিয়ে, কিবা যদি বঁটা বিতৰণি আছে স্কুলত, তেওঁ তেনেকুৱা দিনতহে মানে স্পেচিয়েল দিনতহে তেওঁ এনেকুৱা ধৰণৰ বেশভূষাটো কৰি আহিছিল। Besides, the whole school seemed so strange and solemn. কিন্তু তেওঁ কৈছে, কিন্তু সেইদিনা কিন্তু স্কুলখন অতি আচৰিত যেন লাগিছিল মোৰ বাবে, কাৰণ একো চিঞৰ বাখৰ নাছিল। ষ্ট্ৰেঞ্জ মানে আচৰিত, আৰু চলেম মানে গহীন গম্ভীৰ এটা পৰিৱেশ হৈ আছিল। But the thing that surprised me most was to see on the back benches that there were always empty, the village people sitting quietly like ourselves. কিন্তু সকলোতকৈ বেছি আচৰিত হৈছিলোঁ মই কি দেখি, যে আমাৰ পিছফালৰ বেঞ্চবোৰ যিবোৰ সাধাৰণতে খালী হৈ থাকে, সেইদিনা কিন্তু তাত কোন বহি আছিল? The village people sitting quietly. কৈছে যে গাঁৱৰ অন্যান্য মানুহখিনিও কিন্তু আমাৰ দৰে শান্তভাৱে বহি আছিল। আৰু বহি থকা মানুহখিনিৰ ভিতৰত কোন কোন আছিল তেওঁলোকক কিন্তু সুধিব পাৰে। অল্ড হজাৰ, বৃদ্ধ হজাৰ নামৰ মানুহজন, উইথ হিজ 3 cornered হেড, আৰু তেওঁ কি কৰিছিল, তেওঁ নিজৰ 3-কোণীয়া টুপিটো পিন্ধি আহিছিল। দ্য ফৰ্মাৰ মেয়ৰ, প্ৰাক্তন মেয়ৰজন, দ্য ফৰ্মাৰ পোষ্টমাষ্টাৰ, প্ৰাক্তন পোষ্টমাষ্টাৰজন, এণ্ড সেভাৰেল আদাৰ্ছ বিচাইডছ। কৈছে যে আৰু অন্যান্য ঢেৰ তেনেকুৱা মানুহ আছিল। এভৰিবডি লুক ছেড, সকলোকে কিন্তু দেখাত বৰ দুখী যেন লাগিছিল। এণ্ড হজাৰ হেড ব্ৰট এন অল্ড প্ৰাইমাৰ, আৰু হজাৰে কি কৰিছিল, এখন পুৰণি কুঁহিপাত লৈ আহিছিল। কুঁহিপাত মানে আমি যেনেকৈ যে ক শ্ৰেণী প্ৰথম শ্ৰেণীত যে সৰু সুৰা অৱা কিতাপবোৰ লৈ যাওঁ, তেনেকুৱা ধৰণৰ কিতাপ এখন তেওঁ কি কৰিছিল, হজাৰ হেড ব্ৰট এন অল্ড প্ৰাইমাৰ, হজাৰে তেনেকুৱা এখন লৈ আহিছিল। Thumped at the edges, and he held it open on his knees with his great spectacles lying across the pages. আৰু কি কৰিছিল, তেওঁ সেইখন বুঢ়া আঙুলিৰে মুঠি মাৰি ধৰি লৈ তেওঁৰ নি ওপৰত, তেওঁৰ আঁঠুৰ ওপৰত লৈ পেলাই তেওঁৰ চশমাজোৰে সেইখন পঢ়িবলৈ যত্ন কৰিছিল। তেওঁলোকক এই বিৱৰণটো সুধিব পাৰে, ভেৰি ভেৰি ইম্পৰ্টেণ্ট। While I was wondering about it all, Mr. Hemel mounted his chair. আৰু কৈছে যে যেতিয়া মই এইবোৰ কথাক লৈ মানে আচৰিত হৈ পৰিছিলোঁ, যেতিয়া মই এইবোৰ কথা ভাবি কি হৈছে মই ভাবি একো পোৱা নাছিলোঁ, তেতিয়া কি হ'ল, মিষ্টাৰ হেমেল মাউণ্টেড হিজ চেয়াৰ, তেওঁ মিষ্টাৰ হেমেলে নিজৰ চকীখন অলপ লৰাই জোকাৰি বহিলে। এণ্ড ইন দ্য চেম গ্ৰেভ এণ্ড জেণ্টেল টোন হুইচ হি হেড ইউজড টু মি ছেইড, আৰু তেওঁ মোক যেনেদৰে অথনি নম্ৰভাৱে কথা কৈছিল, তেওঁ একেটা সুৰতে আমাক ক'লে, মাই চিলড্ৰেন, দিছ ইজ দ্য লাষ্ট লেচন আই চেল গিভ ইউ। ভেৰি ভেৰি বহুত ইম্পৰ্টেণ্ট চোৱা, মাই চিলড্ৰেন, দিছ ইজ দ্য লাষ্ট লেচন আই চেল গিভ ইউ, অৰ্থাৎ কৈছে ল'ৰা ছোৱালীসকল, এইটো মোৰ তোমালোকক দিয়া শেষ লেচন হ'বগৈ, অৰ্থাৎ এইটোৱে মোৰ তোমালোকৰ বাবে শেষ লেচন, লাষ্ট লেচন। দ্য অৰ্ডাৰ হেজ কাম ফ্ৰম বাৰ্লিন টু টিচ অনলি জাৰ্মান ইন দ্য স্কুলছ অফ আলছেক। কৈছে যে অৰ্ডাৰ আহিছে যে আলছেকৰ স্কুলত কি পঢ়োৱা হওক, অনলি জাৰ্মান ভাষা পঢ়োৱা হওক। কিয় জাৰ্মান ভাষা পঢ়ুৱাব লাগে? কাৰণ অলৰেডি ফ্ৰান্স যুদ্ধত হাৰিছে, গতিকে এতিয়া কি হ'ল, গতিকে তেওঁলোকে যোনে অঞ্চলটো জিকিলে, অৰ্থাৎ প্ৰুছিয়ান সৈন্যই, গতিকে সেইবাবে ইয়াত এতিয়া অকল জাৰ্মানী ভাষাহে পঢ়ুৱাব লাগে। ক'ত? আলছেক এণ্ড লৰিন, অৰ্থাৎ আলছেক আৰু লৰিন নামৰ সেই জেগাটো টুকুৰা এতিয়া অকল জাৰ্মান ভাষাহে পঢ়ুৱা হ'ব। দ্য নিউ মাষ্টাৰ কামছ টম'ৰ, অৰ্থাৎ নতুন মাষ্টাৰজন কেতিয়া আহিব? কাইলৈৰ পৰা আহিব। দিছ ইজ ইয়ৰ লাষ্ট ফ্ৰেঞ্চ লেচন, এইটো তোমালোকৰ বাবে শেষ ফ্ৰান্স ভাষাৰ লেচন। I want you to be very attentive. মই তোমালোক সকলোকে অতি সক্ৰিয় হৈ থাকিবলৈ অনুৰোধ জনাইছোঁ, বা তোমালোকক মই সক্ৰিয় হৈ থকাটো বিচাৰিছোঁ। What a thunder clap these words were to me. কৈছে যে তেনেকুৱা বজ্ৰপাত পৰাৰ দৰে কথা এইটো মোৰ বাবে আছিল। On the riches, that was what they had put up at the town hall. কৈছে যে কি দুৰ্ভাগ্য, আচলতে সেই টাউন হলৰ সেই বুলেটিনখনৰ আচলতে সেইটো কথাকে নটিচ মাৰি থোৱা আছিল, বা কি নটিচ মাৰি থোৱা আছিল, যে কাইলৈ প্ৰায় ইয়াত অকল জাৰ্মান ভাষাহে পঢ়ুওৱা হ'ব। মাই লাষ্ট ফ্ৰেঞ্চ লেচন, মোৰ শেষৰটো ফ্ৰান্সৰ লেচন। কিয়? আই হাৰ্ডলি নিউ হাউ টু ৰাইট। কৈছে যে মোৰ এইটো শেষৰটো ফ্ৰান্স ভাষাৰ লেচন হ'বগৈ। এইটো কৈ পেলাই ফ্ৰেঞ্চে অনুতপ্ত হৈছে, অৰ্থাৎ তেওঁ দুখ প্ৰকাশ কৰিছে, এইটো মোৰ ফ্ৰান্স ভাষাৰ শেষ লেচন হ'ল। হোৱাই? কিয়? আই হাৰ্ডলি নিউ হাউ টু ৰাইট, মই ভালকৈ নাজানো যে কেনেকৈনো ফ্ৰান্স ভাষা লিখিব লাগে। আই শুড নেভাৰ লাৰ্ণ এনিম'ৰ, আৰু মই হয়তো শিকিবলৈ নাপাম। আই মাষ্ট ষ্টপ হিয়াৰ, মই ইয়াতে ৰখি যাব লাগিব। দেন হাউ চৰি, কি দুখৰ কথা। আই ৱাজ ফৰ নট লাৰ্ণিং মাই লেচন, যে ফ্ৰান্স এতিয়া অনুতপ্ত হৈছে যে কি হ'লো, মই মোৰ লেচনছখিনি ছাৰে পঢ়োৱাখিনিনো মই কিয় ভালদৰে নপঢ়িলোঁ। ফৰ চিটিং বাৰ্ডছ এক ফৰ গোয়িং শ্লাইডিং অন দ্য চাৰ। কৈছে যে এতিয়া ফ্ৰান্স অনুতপ্ত হৈছে যে তেওঁ কিয়নো নপঢ়ি পেলাই চৰাইৰ কণী বিচাৰি বা ঘূৰি ফুৰি পানীত সাঁতুৰি নাতুৰি ঘূৰি ফুৰিছিল। তোমালোকক এইটো
সুধিব পাৰে very very important for checking birth checks or going sliding on the sir. My books that had seemed such a nuisance a while ago so heavy to carry my grammar and my history of the saints. কৈছে যে মোৰ সেই কিতাপবোৰ যিবোৰ অলপ আগলৈকে মোৰ বাবে একদম অদৰকাৰী যেন হৈ আছিল আৰু কৈছে যে অলপ দিয়া আগলৈকে যিবোৰ মই দাঙিবলৈ অতি গধুৰ যেন ফিল হৈছিল মোৰ গ্ৰামাৰৰ কিতাপবোৰ মোৰ ব্যাকৰণৰ কিতাপ মোৰ হিষ্ট্ৰী বা মোৰ বুৰঞ্জীৰ কিতাপ কৈছে যে we're old friends now that I could not give up কৈছে যে এতিয়া মোৰ বাবে পুৰণি বন্ধু হৈ গ'ল যাক মই এতিয়া এৰি দিব নোৱাৰো কৈছে যে অৰ্থাৎ ফ্ৰান্সে আগলৈকে যেতিয়ালৈকে এইবোৰ আছিল তেতিয়ালৈকে কিন্তু একো গুৰুত্ব দিয়া নাছিল কিন্তু যেতিয়াই কথাটো ওলাল যে এতিয়াৰ পৰা আৰু তেওঁলোকৰ ফ্ৰান্স ভাষা শিকোৱা নহয় ফ্ৰান্স কিন্তু একদম দুখত ভাগি পৰিল যে কিয়নো তেওঁ নপঢ়ি নুশুনি অনাই বনাই ঘূৰি ফুৰিছিল and Mr. Hamel too আৰু কৈছে Mr. Hamel the idea that he was going away that I should never see him again কৈছে যে তেওঁ যে গুচি যাবগৈ এই কথাতে মোক বাৰুকৈ মানে প্ৰভাৱ পেলাইছিল made me forget all about his ruler and how cranky he was কৈছে যে মিষ্টাৰ হেমেল গুচি যাব এই কথাতে মোক অতি দুখ দিছিল আৰু তেওঁ সেই এছাৰীৰ কোব হওক বা তেওঁৰ সেই খিংখিঙীয়া স্বভাৱটো বা তেওঁৰ খঙৰ স্বভাৱটো কিন্তু মই সেইটো সময়ত কিন্তু পাহৰি পেলাইছিলোঁ Poor man, it was in honor of his last lesson that he had put on his fine Sunday clothes. কৈছে যে দুৰ্ভগীয়া মানুহজন বা কৈছে যে দুৰ্ভগীয়া মানুহজন এয়া তেওঁ সেই তেওঁৰ লাষ্ট লেচনটোৰ প্ৰতি তেওঁৰ শেষ পাঠটোৰ প্ৰতি সন্মান জনাই তেওঁৰ এই ধুনীয়া কাপোৰযোৰ যিযোৰ তেওঁ দেওবাৰ বা অন্যান্য বিশেষ দিনত পিন্ধে তেওঁ আজি পিন্ধি আহিছে and now I understood why the old man of কৈছে যে আৰু মই এতিয়া বুজিব পাৰিলো কিয়নো সেই গাঁৱৰ বুঢ়া মানুহসকল কৈছে যে the villagers sitting there in back on the room আৰু মই এতিয়া বুজিব পাৰিছিলো যে কিয়নো গাঁৱৰ মানুহখিনি তাত আহি বহি আছিলহি it was because they were sorry too আৰু কৈছে কিয়নো তেওঁলোকো দুখিত হৈছিল তেওঁলোকেও দুখ পাইছিল that they had not gone to school more কৈছে যে কিয়নো তেওঁলোকো স্কুল যোৱা নাছিল it was their way of thanking our master for his 40 years of faithful service and of showing their respect for the country that was theirs no more আৰু কৈছে যে কিয়নো তেওঁলোকে এই শিক্ষকজনক শ্ৰদ্ধা জনাব বিচাৰিছিল তেওঁ সন্মান দিব বিচাৰিছিল যিয়ে লাষ্ট 40টা বছৰ ধৰি সেৱা আগবঢ়াই আহিছে দেশখনৰ বাবে for his 40 years তেওঁলোকক সুধিব পাৰে যে মিষ্টাৰ হেমেলে কিমান বছৰ ধৰি সাৰ্ভিস আগবঢ়াইছিল বা কিমান বছৰ ধৰি শিক্ষকতা কৰিছিল তাত তোমালোকে লিখিব লাগিব যে মিষ্টাৰ হেমেলে 40 ইয়াৰ্স ধৰি পেলাই নিজৰ সাৰ্ভিসটো আগবঢ়াইছিল বা তেওঁ 40 বছৰ ধৰি শিক্ষকতা কৰি আহিছিল While I was thinking all of this, I heard my name call. আৰু যেতিয়া মই এইবোৰ কথা ভাবি আছিলো যেতিয়া মোৰ নাম আহি পৰিল It was my turn to recite আৰু এতিয়া মোৰ কোৱাৰ পাল পৰিছিল What would I not have given to be able to say that dreadful rule for the participles all through very loud and clear and without one mistake কৈছে যে মই বিচাৰিছিলো যে মই একো ভুল নোহোৱাকৈ একদম ডাঙৰকে স্পষ্টভাৱে সকলো rules গ্ৰামাৰক ক'ব বিচাৰিছিলো by I got mixed up on the first word and stood there কৈছে যে কিন্তু মই মোৰ প্ৰথম শব্দটো কওঁতেই খেলমেলি কৰি দিলো আৰু কৈছে যে তাত মই থিয় হৈ ৰৈ থাকিলো holding on to my desk my heart beating and not daring to look কৈছে যে মই বেঞ্চখনতে ভেজা দি পেলাই ভয়তে কপি ৰৈ থাকিলো আৰু মোৰ ওপৰলৈ চাবলৈ কিন্তু সাহস হোৱা নাছিল I heard Mr. Hamel say to me কৈছে যে মিষ্টাৰ হেমেলে মই মোক কোৱা শুনিছিলো I won't scold you little France কৈছে যে মই তোমাক গালি নাপাৰো little France you must feel bad enough কৈছে তুমি নিজেই অনুতপ্ত হৈছা see how it is চোৱা কেনেকুৱা কথা every day we have said to ourselves বা I have plenty of time কৈছে যে প্ৰত্যেক দিনা আমি ভাবো যে আমাৰ ওচৰত বহুত সময় আছে I will learn it tomorrow আমি কাইলে পঢ়িম and now you see where you have come out কৈছে যে এতিয়া চোৱা আমি এটা কেনেকুৱা এটা পৰিস্থিতি পালোহি that's the great trouble with ahsec কৈছে যে ahsecৰ সৈতে এইটোৱে সবতকে ডাঙৰ সমস্যা আছে puts off learning till tomorrow very very important line কৈছে যে ahsecে সদায় কাইলৈৰ বাবে কথা শিকিবলৈ থয় now those fellows out there will have the right to say কৈছে যে এটা সেই মানুহখিনি তোমালোকৰ ওপৰত কোৱাৰ অধিকাৰ থাকিব কাৰ অধিকাৰ থাকিব অৰ্থাৎ সেই Prussian সৈন্য বা Prussian মানুহৰ অধিকাৰ থাকিব যে how is it you pretend to be Frenchman and yet you can neither speak nor write your own language কৈছে যে কেনেকুৱা কথা হৈছে এইটো যে তোমালোকে নিজকে ফ্ৰেঞ্চমেন বুলি তোমালোকে নিজকে ফ্ৰান্স ভাষী বুলি কোৱা হয় কিন্তু তোমালোকে দেখোন নিজৰ ভাষাটো ক'বও নাজানা আৰু লিখিবও নাজানা but you are not the worst poor little France কিন্তু তুমি বেয়া নহয় little France we have all a great deal to reproach ourselves with কৈছে যে
আমি সকলোৱে কিন্তু আমি নিজকেই দুখ দিবও লাগিব। Your parents were not anxious enough to have you learn more. কৈছে যে তোমালোকৰ বা তোমাৰ পিতৃ মাতৃয়ে তোমালোকক পঢ়োৱাৰ প্ৰতি ইমান গুৰুত্ব দিয়া নাছিল, তেওঁলোক ইমান চিন্তিত হোৱা নাছিল যে তোমালোকে পঢ়িব লাগে। They have preferred to put you to work on a farm or at the mills. যে তেওঁলোকে তোমালোকক বা তোমাৰ লগৰ নিচিনা সৰু সৰু ল'ৰা ছোৱালীবোৰক কি কৰিছিল, পথাৰত কাম কৰিবলৈ বা মিলত কাম কৰিবলৈহে পঠিয়াইছিল। কিয়? So as to have a little more money. অলপমান বেছি পইচা পাবৰ বাবেই তেওঁলোকে তোমালোকক কাম কৰিবলৈহে পঠিয়াইছিল পঢ়ুৱাতকৈ। And আৰু মই I have been to blame also, আৰু মই নিজকেও দুখ দিব লাগে। Have I not often sent you to water my flowers instead of learning your lessons? কৈছে মই বাৰু তোমালোকক মোৰ বাগিচাখনত পানী দিবলৈ পঠিওৱা নাছিলো নে, তোমালোকক পঢ়ুৱাই এৰি পেলাই? And when I wanted to go fishing, did I not just give you a holiday? আৰু কৈছে যে যিদিনা মই মাছ মাৰিবলৈ যাব খুজিছিলো, সেইদিনা বাৰু মই তোমালোকক স্কুল বন্ধ দিয়া নাছিলো নে? তোমালোকক এই প্ৰশ্নটো কিন্তু পৰীক্ষাত সুধিব পাৰে যে মিষ্টাৰ হেমেলে নিজক কিয় দুখ দিছিল। এতিয়া তোমালোকে ক'ব লাগিব যে মিষ্টাৰ হেমেলে কেতিয়াবা ল'ৰা ছোৱালীখিনিক নপঢ়ুৱাই পেলাই তেওঁলোকক ফুলত পানী দিবলৈ পঠিয়াইছিল, বা তেওঁ কেতিয়াবা নিজে মাছ মাৰিবলৈ যাওঁতে স্কুল বন্ধ কৰি থৈ গৈছিল, সেইবাবে তেওঁ নিজকেও দুখ দিছিল। Then from one thing to another, Mr. Hamel went to talk of the French language. আৰু এনেকৈ কথা বাগৰি বাগৰি গৈ গৈ মিষ্টাৰ হেমেল ক'ত পালেগৈ? ফ্ৰান্স ভাষাৰ কথাৰ ওপৰত পালেগৈ। Saying that it was the most beautiful language in the world. কৈছে যে তেতিয়া মিষ্টাৰ হেমেলে ক'লে যে ফ্ৰান্স ভাষাটো কিন্তু বিশ্বৰ আটাইতকৈ বিউটিফুল বা অতি ধুনীয়া সুন্দৰ ভাষা। দ্য ক্লিয়াৰেষ্ট, সকলোতকৈ পৰিষ্কাৰ। দ্য মোষ্ট লজিকেল, সকলোতকৈ যুক্তিপূৰ্ণ। ডেট উই মাষ্ট, কৈছে যে যিটোক আমি সকলো প্ৰকাৰে কি কৰিব লাগে? ৰক্ষা কৰি থাকিব লাগে। আৰু ক'ত ৰক্ষা কৰিব লাগে? আমাৰ নিজৰ মাজত। অৰ্থাৎ আমি এই ভাষাটো কিন্তু নিজৰ মাজতে জীয়াই ৰাখিব লাগিব, আৰু আমি ইয়াক কেতিয়াও কি কৰিব লাগিব? নেভাৰ ফৰগেট ইট। ইয়াক আমি কেতিয়াও পাহৰিব নালাগিব। Because when a people are enslaved, as long as they hold fast to their language, it is as if they had the key to their prison. কৈছে যে যেতিয়া মানুহ যেতিয়া দাস হয়, অৰ্থাৎ যেতিয়া কোনোবাই কাৰোবাৰ ওপৰত কাৰোবাৰ স্বাধীনতা কাঢ়ি লয়, যেতিয়া অন্য মানুহৰ ওপৰত দাস হৈ পৰে, তেওঁলোকৰ যিটো বন্দিত্বৰ চাবিকাঠিটো কিন্তু বন্দিত্বৰ তলাৰ যিটো চাবিকাঠি, সেইটো হৈছে তেওঁলোকৰ ভাষা। অৰ্থাৎ যেতিয়ালৈকে তেওঁলোকে নিজৰ ভাষাটো এৰি নিদিয়ে, তেতিয়ালৈকে কিন্তু তেওঁলোকক কোনেও বন্দী কৰিব নোৱাৰে। ভেৰি ভেৰি ইম্পৰ্টেণ্ট। তোমালোকক কিন্তু এই কথাকণ কিন্তু সুধিব পাৰে যে কিয় মিষ্টাৰ হেমেলে কিন্তু ভাষাটোক এনেদৰে কৈছিল। তেওঁলোকে ক'ব লাগিব যে মানুহ যেতিয়ালৈকে কোনো কাকো পৰাধীন কৰিব নোৱাৰে, তেতিয়ালৈকে মানুহে নিজৰ ভাষাটোক ধৰি ৰাখে। Then he opened the grammar and read us our lesson. তেতিয়া তেওঁ কি কৰিলে? তেওঁ গ্ৰামাৰৰ কিতাপখন মেলিলে আৰু আমাক এটা পাঠ পঢ়ালে। I was amazed to see how well I understood it. কৈছে যে মই আচৰিত হৈ পৰিছিলোঁ যে মই কেনেকৈনো ইমান সহজতে বুজি পাইছিলোঁ। All he said seemed so easy. আৰু তেওঁ মোক যি কৈছিলে মই সকলো কিন্তু শুনি অতি সহজ পাইছিলোঁ। All he said seemed so easy. So easy. I think too that I had never listened so carefully. আৰু এতিয়া ফ্ৰান্সে কৈছে যে মই নিজেও ভাবিছোঁ যে হয়তো মই কেতিয়াও ইমান আগতে ইমান মন দি কিন্তু কেতিয়াও শুনা নাছিলোঁ। Everything with so much patience. কৈছে যে ইমান ধৈৰ্য ধৰি কিন্তু মই কেতিয়াও তেওঁৰ কথা ইমান শুনা নাছিলোঁ। It seemed almost as if the poor man wanted to give us all he knew before going away. কৈছে এনেকুৱা লাগিছিল যে তেওঁ যিমানখিনি জানে সকলো যেন তেওঁক আমাক একে উশাহতে পঢ়ুৱাই যাবহে বিচাৰিছে। And to put it all into our heads at once. আৰু সকলো কথা যেন তেওঁ একে উশাহতে বা একেবাৰতে যেন আমাৰ মূৰৰ ভিতৰত বা মগজুৰ ভিতৰত যেন সুমুৱাই দিব খুজিছে। After the grammar, we had a lesson in writing. কৈছে যে গ্ৰামাৰ লেচন শেষ হোৱাৰ পিছত কি হ'ল? আমাৰ লিখাৰ এটা লেচন আৰম্ভ হ'ল, এটা পাঠ আৰম্ভ হ'ল। That day Mr. Hamel had new copies for us. আৰু কি কৈছিল? সেইদিনা মিষ্টাৰ হেমেলে কি কৰিছিল? তেওঁলোকৰ বাবে নতুন কপিজ বা নতুন বহি লৈ আহিছিল। Written in a beautiful round hand, France assac. আৰু তাত ধুনীয়া ধুনীয়া আখৰে কি লিখা আছিল? ফ্ৰান্স আৰু এলজেক, অৰ্থাৎ তেওঁলোকৰ দেশখনৰ নাম আৰু তেওঁলোকৰ তেওঁলোকৰ ডিষ্ট্ৰিক্টখনৰ নামটো। They looked like little flags floating everywhere in the school room. আৰু দেখিলে সৰু সৰু বহিবোৰ কেনেকুৱা লাগিছিল যেন এখন এখন সৰু সৰু পতাকাহে যেন জিলিকি আছে। আৰু সকলোকে দি দিছিল কি আছিল? They look like little flags floating everywhere in the school room. Hung from the road at the top of our desk. কৈছে যে আমাৰ ডেস্কৰ ওপৰে সদায় জিলিকি আছিল।
You ought to have seen how everyone set to work and how quiet it was. কৈছে যে তোমালোকে দেখিব পাব লাগিছিল যে এইটো দেখিবলৈ ৰুমটো দেখিবলৈ কেনেকৈ আমাৰ শান্ত হৈ আছিল আৰু সকলোৱে কেনেকৈ নিজৰ কাম কৰিবলৈ বহিছিল। অলপ ইম্পৰ্টেণ্ট মই লাইনটো আনলাইন কৰি দিছোঁ। You ought to have seen how everything was and how quiet was. The only sound was the scratching on the pens over the paper. কৈছে যে একমাত্ৰ চাউণ্ডটো কিহৰ পৰা আহিছিল? পেপাৰৰ ওপৰত লিখোঁতে পেনে যিটো ঘঁহনি খাই যায় মাত্ৰ সেই চিনটোৱে তাত কিন্তু অকল দেখিবলৈ পোৱা গৈছিল। Scratching of pens over the paper. Once some beetles flew in. কৈছে অলপ সময় কিছুমান মাখি সোমাই আহিছিল, বিটল সোমাই আহিছিল, ভোমোৰা সোমাই আহিছিল, বাট nobody paid any attention to them. কৈছে যে কিন্তু কোনেও সেইদিলৈ কিন্তু একো মনে নিদিলে। Not even the littlest one. কৈছে একদম সৰু সৰু ল'ৰা ছোৱালীকেইটাও কিন্তু ইয়ালৈ মন নিদিলে, অৰ্থাৎ চবে মন পুতি লিখাত ব্যস্ত। Who worked right on tracing their physics as if what that was friends too. কৈছে যে সকলে কিন্তু একদম মনোযোগেৰে লিখিবলৈহে আৰম্ভ কৰিলে। On the roof the pigeons could very low. কৈছে যে ছালৰ ওপৰত মুধৰ ওপৰত পাৰ চৰাইবোৰে সৰুকৈ কুকুৰা বজাইছিল, পাৰবোৰেও মাতিবলৈ ধৰিলে। And I thought to myself, আৰু মই নিজে ভাবিবলৈ ধৰিলোঁ যে will they make them sing in German? কৈছে যে সিহঁতি পাৰ চৰাইবোৰ জাৰ্মান ভাষাত ক'বলৈ শিকাব নেকি? Even the pigeons কৈছে যে পাৰ চৰাইবোৰকো তাহাঁতে কি জাৰ্মান ভাষাতহে কুৰুলিয়াবলৈ শিকাব নেকি? Whenever I looked up from my writing, I saw Mr. Hamill sitting motionless in his chair and gazing first at one thing, then at another. কৈছে যে যেতিয়াই মই মোৰ পঢ়াৰ পৰা মূৰ দাঙি পেলাই মিষ্টাৰ হেমেলৰ ফাললৈ চাওঁ, তেতিয়াই মই কি দেখোঁ যে মিষ্টাৰ হেমেল চিটিং মোশনলেছ, তেওঁ কোনো গতি নোহোৱাকৈ এটা নিৰ্বিৰভাৱে তেওঁ চকীখনত বহি আছে আৰু গেজিং ফাৰ্ষ্ট এট ওৱান থিং দেন এট আনাডাৰ, আৰু তেওঁ এবাৰ ইটো বস্তুলৈ চাইছে আৰু এবাৰ সিটো বস্তুলৈ চাইছে। As if he wanted to fix in his mind just how everything looked in that little school room. যেন তেওঁ সকলো কথা তেওঁ মনৰ ভিতৰত তেওঁ মূৰৰ ভিতৰত তেওঁ সোমাই ল'বহে খুজিছে যে ৰুমটোনো দেখিবলৈ, স্কুলৰ সেই ৰুমটোনো দেখিবলৈ কেনেকুৱা। Fancy, for 40 years he had been there in the same place. আচৰিত কথা যে তেওঁ লাষ্ট 40 বছৰে তেওঁ একেটা জেগাতে আছে। With his garden outside the window. কৈছে তেওঁৰ ফুলনিখন তেওঁৰ আগফালে খিৰিকীখনৰ সন্মুখত, his class in front, তেওঁৰ যিটো ক্লাছ সেইটো তেওঁৰ সন্মুখত, আৰু কৈছে যে just like that, এনেকৈ তেওঁ 40টা বছৰ পাৰ কৰি দিলে। Only the desks and benches had been worn smooth. কৈছে যে মাত্ৰ সেই বেঞ্চবোৰহে ক্ষয় হৈ পৰিছে, অৰ্থাৎ বেঞ্চবোৰহে ক্ষয় গৈ মিহি হৈ পৰিছেগৈ ইমান বছৰে, তাৰ বাদে কিন্তু বেলেগ একো চেঞ্জ হোৱা নাই। The walnut trees in the garden were taller. যে ৱালনাটৰ যিবোৰ গছ আছিল সেইবোৰ ওখ হৈ পৰিল। And the hopevine that he had planted himself twined about the windows to the roof. কৈছে তেওঁ যিবোৰ আঙুৰৰ লতা ৰুইছিল সেইবোৰ কি হ'ল বগাই কি হ'ল খিৰিকী দি গৈ পেলাই ক'ত পালেগৈ, মুধৰ পালেগৈ, চালিৰ ওপৰ পালেগৈ। How it must have broken his heart to leave it all, poor man. কৈছে যে এই সকলোবোৰ এৰিবলৈ তেওঁ কিমান দুখ পাইছিল, দুৰ্ভগীয়া মানুহজন। ফ্ৰান্সে আকৌ কৈছে to hear his sister moving about in the room above packing their trunks. কৈছে যে ওপৰত কি শুনা গৈছিল যে মিষ্টাৰ হেমেলৰ ভনীয়েকে কি কৰিছিলে, তেওঁলোকৰ বস্তুবোৰ পেক কৰিছিল নিজৰ ট্ৰাংকত, কিয়নো for they must leave the country next day, কিন্তু তেওঁলোকে সেই দেশখন পিছদিনাখনেই এৰি যাবগৈ লাগিব। But he had the courage to hear every lesson to the very last. কিন্তু তেওঁ সেইটো সাহস আছিল যে তেওঁ সকলো লেচন একদম শেষলৈকে পঢ়ুৱাই যাব। After the writing we had a lesson in history. আৰু লিখি শেষ হোৱাৰ পিছত কি হৈছিল, আমাক এটা হিষ্ট্ৰীৰ লেচন, আমাক এটা বুৰঞ্জীৰ লেচন কোৱা হৈছিল। And then the babies chanted their ba bi bu. কোৱা গৈছে যে এটা পোৱালিবোৰেও চিঞৰিবলৈ ধৰিছিল। Down there at the back of the room, old Hozar had put on his spectacles and holding his primer in both hands spelled the letters with them. আৰু কৈছিল আৰু সেই ৰুমটোৰ চুকত বহি থকা বুঢ়া হজাৰেও কি কৰিছিল, তেওঁ চশমাযোৰ পিন্ধি সেই কুঁহি পাতখন সেই পোৱালি সোপাৰ লগত, সৰু ল'ৰা ছোৱালীৰ লগত পঢ়িবলৈ যত্ন কৰিছিল। You could see that he too was crying. কৈছে যে আমি চাব পাৰোঁ, তোমালোকে দেখিবা যে হজাৰেও কিন্তু বা মিষ্টাৰ হজাৰেও কিন্তু কান্দি আছিল। His voice trembled with emotion. আৰু তেওঁৰ মাতটো কি হৈছিল, দুখত তেওঁৰ মাতটো কঁপি উঠিছিল।
And it was so funny to hear him that we all wanted to laugh and cry. কিন্তু এনেকুৱা হাঁহি উঠিছিল যে তাৰ মাতটো শুনি আমি সকলোৱে হাঁহিম নে কান্দিম যেন কৰিছিলোঁ। Oh, how well I remember it, the last lesson। কৈছে যে মইতো কিমান ইমান মনত ৰাখিব পাৰিছোঁ যে এইটো মোৰ শেষ পাঠ আছিল, অৰ্থাৎ মোৰ এইটোৱেই শেষ পাঠ। All at once the church clock struck 12 আৰু একেলগে ঘড়ীৰ গীৰ্জাৰ যিটো ঘড়ী সেইটো কি হ'ল 12টা বজাৰ যিটো সংকেত, সেই 12টা বজাৰ সংকেতটো দিলে। দেন দ্য এঞ্জেলাছ হৈছে যে সেইটো সময়তে প্ৰাৰ্থনা আৰম্ভ হ'ল। এঞ্জেলাছ মানে কি হৈছে খ্ৰীষ্টিয়ান প্ৰাৰ্থনা, ইয়াৰ কোনো বেলেগকৈ অসমীয়া অৰ্থ নাই। এট দ্য ছেম মোমেণ্ট দ্য ট্ৰাম্পেটছ অফ দ্য প্ৰুচিয়ান, আৰু সেইটো মানে কি হ'ল প্ৰুচিয়ান সৈন্যৰ যিবোৰ ট্ৰাম্পেটছ সেইবোৰ ভাজি উঠিল। ৰিটাৰ্ণিং ফ্ৰম দি ড্ৰিল, আৰু সেইটো কি হৈছিল তেওঁলোক ড্ৰিলৰ পৰা বা তেওঁলোক কুচকাৱাজৰ পৰা উভতি আহিছে, আৰু তেওঁলোকৰ যিবোৰ ট্ৰাম্পেটছ মানে কিবোৰ বাজে যে ড্ৰিল কৰোঁতে বজোৱাই যে তেনেকুৱাবোৰ বাজি উঠিলে। মিষ্টাৰ হেমেল ষ্টুড আপ, মিষ্টাৰ হেমেল থিয় হ'ল। ভেৰি পেল ইন হিজ চেয়াৰ, আই নেভাৰ চ হিম লুক চ টল। কৈছে যে তেওঁ চকীখনৰ ওপৰত থিয় হৈ পৰিলে, তাৰ মুখখন কেনেকৈ বৰ হেতা পৰি আছিল, আৰু কৈছে যে মই মিষ্টাৰ হেমেলক কিন্তু ইমান ওখকৈ কেতিয়াও দেখা পোৱা নাছিলোঁ। My friends said, যে মোৰ বন্ধুসকল তেওঁ ক'লে, but something choked him, he could not go on। যে মই অৰ্থাৎ তেওঁ ক'ব বিচাৰিছে কিন্তু তেওঁ দুখত কথাখিনি ক'ব পৰা নাই। Then he turned to the blackboard, তেওঁ তেতিয়া কি হ'ল ব্লেকবোৰ্ডখনৰ ফালে পিঠি দিলে। I took a piece of chalk, এটুকুৰা চক ল'লে। Then bearing on with all his might, he wrote as large as he could। আৰু কৈছে তেওঁৰ সমস্ত শক্তি প্ৰয়োগ কৰি তেওঁ যিমান পাৰে সিমান ডাঙৰকৈ তেওঁ লিখিলে। কি লিখিলে ভেৰি ইম্পৰ্টেণ্ট, ভাইভ লা ফ্ৰান্স, অৰ্থাৎ ফ্ৰান্স দীৰ্ঘজীৱী হওক, অৰ্থাৎ ফ্ৰান্স দেশৰ তেওঁ দীৰ্ঘজীৱী হোৱাৰ কামনা কৰি ভাইভ লা ফ্ৰান্স বুলি ফ্ৰান্স ভাষাত লিখিলে। দেন হি ষ্টপড এণ্ড লিনড হিজ হেড এগেইনষ্ট দ্য ৱাল। কৈছে তেওঁ এতিয়া ৰ'লে আৰু তেওঁ মূৰটো ৱালখনৰ বিপৰীতে দুৱাই দিলে। উইদাউট এ ৱৰ্ড হি মেড এ জেষ্টাৰ টু আছ উইথ হিজ হেণ্ডছ, আৰু তেওঁ একো নোকোৱাকৈ মনে মনে তেওঁ হাতেৰে এনেকৈ বাহিৰলৈ যোৱাৰ মানে ধৰা হাতটো উলিয়াই তেওঁ ক'লে যে স্কুল ইজ ডিছমিছড, ইউ মে গো, যে স্কুল শেষ হ'ল তোমালোক যাব পাৰা। বহুত এটা ইম্পৰ্টেণ্ট লেচন, বহুত কথা শিকিবলগীয়া আছে। আমি কি শিকিব পাৰোঁ যে আমাৰ দেশ প্ৰেমৰ কথা তোমালোকক সুধিব পাৰে যে এই চেপ্টাৰটো তোমালোক কি বুজিলা। আমি শিকিব পাৰিম যে সময়ৰ গুৰুত্ব, অৰ্থাৎ কিয়নো আমি সময় পিছলৈ এৰি যাব নালাগে, কিয় নালাগে, কাৰণ সময় থাকিলে আমি শিকিব পাৰিম, পিছত যেতিয়া সময় আঁতৰি যাব তেতিয়া কিন্তু আমি শিকিব নোৱাৰিম। ইয়াৰ পিছত আমি শিকিব লাগিব যে দেশ প্ৰেমৰ কথা, যে দেশ প্ৰেমৰ মহত্বৰ কথা আমি শিকিব লাগিব। মেইন কথা চেপ্টাৰত এই দুটাই আছে, আৰু এইখিনিতে আমাৰ চেপ্টাৰটো পঢ়ি পেলাই শেষ হ'ল। গতিকে এইখিনিতে এৰিছোঁ। নেক্সট টাইম এইটো চেপ্টাৰৰ ইম্পৰ্টেণ্ট কুৱেশ্যনছ অতি সোনকালে লৈ, গতিকে টিল দেন বাই বাই, থেংক ইউ।